এতিয়া তোমাৰ চোতালতো চাগে শেৱালি ফুলিছে। তোমাৰ দৰে ব্যস্ততাৰ অজুহাতখন ব্যৱহাৰ কৰিবলৈ আজিও শিকিব নোৱাৰিলোঁ মই। সেয়ে হৃদয়ৰ দস্তাবেজত আল ফুলে সজাই থোৱা সোঁৱৰণিৰ পৃষ্ঠাবোৰ আজিও ধূলিময় হ'বলৈ দিব পৰা নাই। কিয় জানো এহেজাৰ প্ৰচেষ্টাৰ অন্তত তোমাক পাহৰাৰ জোখাৰে ব্যস্ত হ'ব নোৱাৰিলোঁ মই। আৰু তুমি মোৰ অভিমানে চুব নোৱাৰাকৈ পলে অনুপলে আঁতৰি গৈয়ে থাকিলা দূৰলৈ, বহু দূৰলৈ। তোমাক বহু কথাই কোৱা নহ'ল, তোমাৰ বুকুত মুঠ হৈ এবাৰ হেঁপাহ পলুৱাই কন্দাও নহ'ল। সোঁৱৰণিৰ সেউতাত কৃষ্ণচূড়াবোৰ ফুলিলে মোৰ বুকুত নিতাল মাৰি শুই থকা অসুখীয়া বাঁহীৰ সুৰটো সাৰ পায়। মৰিব নোৱাৰো বাবে অসুখীয়া বুকুখনৰ শিল হোৱা উশাহবোৰতে আঁকি দিওঁ ধূসৰিত সপোনৰ এখন আধৰুৱা ছবি। জানানে সুখী মানুহে নেদেখে ডাৱৰৰ চকু পানী, কিন্তু অভিমানী বৰষুণ জাকো সুখী মানুহৰ আঙুলিৰ ফাকেৰেই সৰে। তুমি সুখী হোৱাৰ খবৰবোৰ বৰ ভাল লাগে জানা আনৰ মুখত শুনি। তুমি চাগে নাজানা মই এতিয়া জীৱনহীনতাৰ শ্মশানৰ স্থায়ী বাসিন্দা। প্ৰতিদিনাই উশাহ ধাৰলৈ লৈ জীয়াই থকা এটা অলাগতিয়াল আত্মা। এতিয়া শৰত আহিছে, তোমালৈ আৰু বেছিকৈহে মনত পৰিছে। তোমাৰ চোতালতো হয়তো এতিয়া শেৱালি ফুলিছে।